নমস্কাৰ শিক্ষাৰ্থীসকল, মই নৱংকুৰ পাঠক, এচিষ্টেণ্ট প্ৰফেচাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত উচ্চ বিদ্যালয়। আমি উইয়াৰ সম্বন্ধীয় আলোচনাটোৰ দ্বিতীয় খণ্ডটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি এই আলোচনাটি দুটা ভাগত বিভক্ত কৰিছিলোঁ। প্ৰথম ভাগত আমি আলোচনা কৰিবলৈ টাৰ্গেট কৰিছিলোঁ যে এডুকেশ্যনেল ৰিচোৰ্চেছ কি বস্তু, অপেন এডুকেশ্যনেল ৰিচোৰ্চ বুলিলে কি বুজি পাওঁ, আৰু উইয়াৰ আৰু ছেল্ফ লাৰ্ণিং মেটেৰিয়েল একে হয় নে নহয়। আৰু এই খণ্ডটিত আমি আলোচনা কৰিম ক্ৰিয়েটিভ কমন কি বস্তু আৰু ক্ৰিয়েটিভ ওয়াৰৰ মানদণ্ড বা কোৱালিটি এছুৰেঞ্চ সম্পৰ্কে। ক্ৰিয়েটিভ কমনছ, ক্ৰিয়েটিভ কমনছ এটা আমেৰিকান নন প্ৰফিট অৰ্গেনাইজেশ্যন হুইচ এলাউজ ইউজাৰ টু এভেইল আদাৰ ক্ৰিয়েটিভ ৱৰ্কছ, চ' ওৱান্স ক্ৰিয়েটিভ ৱৰ্ক কেন বি ভিউড অৰ মডিফাইড বাই দি এনি ইউজাৰ ইন দ্য ৱৰ্ল্ড। তাৰমানে আমি যিকোনো আন এজন স্ৰষ্টাই সৃষ্টি করা উইয়ার বা ওপেন এডুকেশনাল রিসোর্সেস আমি নিজের কামর কারণে ব্যবহার করব পারো, প্রভাইডেড আমি যিখিনি অরিজিনাল স্রষ্টাজনে যিখিনি বাধা বা নিয়মাবলী বান্ধি থৈছে সেই গোটেইখিনি ফলো করি। আমি তার উপর ভিত্তি করে আমি আমার উইয়ারটো আমি মডিফাই করব পারো বা আমি বেলেগ ধরনের তার একটা অংশ লব পারো বা গোটেই উইয়াৰটোৱে এজ ইট ইজ আমি ডিষ্ট্ৰিবিউট কৰিব পাৰোঁ। ডিপেণ্ড কৰিব প্ৰধান স্ৰষ্টাজনে কি ধৰণৰ লাইচেন্সিং ছিষ্টেম ইউজ কৰিছে। এই ক্ৰিয়েটিভ কমন লাইচেন্সিং প্ৰচেছত দ্য ক্ৰিয়েটৰ অৰ অথৰ কেন চুজ হিমচেল্ফ দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যন অফ শ্বোয়িং হিজ ক্ৰিয়েশ্যন। তাৰ ভিতৰত বিভিন্ন ধৰণৰ লাইচেন্স থাকে, তাৰ বিষয়ে আমি চমুকৈ যদি আলোচনা কৰোঁ। প্ৰথম লাইচেন্স এজন যিজন চৰ্চাই চুজ কৰিব পাৰে সেইটো হৈছে CC0। CC0 মানে হৈছে যিকোনো মেটেৰিয়েল ইজ অন পাব্লিক ডমেইন অৰ নট ৰেষ্ট্ৰিক্টেড বাই এনি লজ, তাৰমানে তাৰ ওপৰত কোনো বাধা নাই, আপুনি যেনেধৰণে ইচ্ছা ইউজ কৰিব পাৰে, তাত স্ৰষ্টাজনৰ নাম উল্লেখ কৰাৰ কোনো প্ৰয়োজন নাই, আপোনাৰ নিজৰ ইচ্ছামতে আপুনি যি কৰিব বিচাৰে তাক কৰিবলৈ ইচ্ছা কৰে। সাধাৰণতে CC0 লাইচেঞ্চৰ মেটেৰিয়েল পোৱাটো খুব ৰেয়াৰ, বাট CC0 ইজ এ বেসিক ক্রিয়েটিভ কমন লাইসেন্স বলে কব পো আমি, যে CC0 মানে পাবলিক ডোমেইনত থাকা যিকোনো এডুকেশনাল মেটেৰিয়েল যা আমি ফ্রিলি ইউজ কৰিব পাৰোঁ, কোনো বাধা নাই। তাৰপিছত আহিল এটা লাইসেন্স যোনটো CC BY। CC BY মানে হল যদি এজন সংস্থাই CC BY লাইসেন্স ইউজ করে, তাৰমানে আপুনি যেনেধৰণে ইচ্ছা করে এই উইয়াৰটো ইউজ কৰিব পাৰে, কিন্তু তেওঁ নামটো উল্লেখ কৰিব লাগিব যে প্ৰধান স্ৰষ্টা কোন আছিলে। তেনেধৰণে আমি নেক্সট যদি লাইচেন্সিং ছিষ্টেমটোলৈ যাওঁ, তাত সেইটো হৈছে CC BY SA। তাৰমানে উইয়াৰটো স্ৰষ্টাজনে যদি CC BY SA লাইচেন্সিং ছিষ্টেম ইউজ কৰে, আমি ব্যৱহাৰ কৰিব পাৰিম এইটো কণ্ডিশ্যনত যে কোনে স্ৰষ্টাজনৰ নামটো আমি উল্লেখ কৰিব লাগিব। নেক্সট শ্বেয়াৰ লাইক, তাৰমানে কেনে যেনেধৰণে বস্তুটো সৃষ্টি কৰা হৈছিল তাক তেনেধৰণে হেৰি কৰিব, ডিৰাইভেটিভ ফ্ৰম ইট কেন বি অলছ' বি মেড। তাৰপিছত আহিল CC BY ND। CC BY ND লাইচেঞ্চটো আৰু অলপ ষ্ট্ৰিক্ট হৈ যায়, তাত আপুনি স্ৰষ্টাজনৰ নাম উল্লেখ কৰিব লাগিব, কিন্তু তাৰ ডিৰাইভেটিভ কোনো ধৰণৰ বনাব নোৱাৰে। নেক্সট আহিল CC BY NC। এই ধৰণৰ লাইচেন্সিং ছিষ্টেমছত আপুনি উইয়াৰটো আপোনাৰ কামৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে, তেওঁৰ স্ৰষ্টাজনৰ নাম উল্লেখ কৰিব লাগিব, কিন্তু ফৰ নন কমাৰ্চিয়েল পাৰ্পাছ অনলি, তাৰমানে আপুনি সেই উইয়াৰটো ইউজ কৰি কোনো ধৰণৰ ব্যৱসায় কৰিব নোৱাৰে। তাৰপিছত আহে CC BY NC SA। ইট এলাউজ টু ইউজ উইথ এট্ৰিবিউশ্যন, তাৰমানে স্ৰষ্টাজনৰ নাম উল্লেখ, শ্বেয়াৰ এলাইক, বাট ফৰ নন কমাৰ্চিয়েল ইউজ, তাৰমানে আপুনি একে শ্বেয়াৰ একেধৰণে বস্তুটো আপুনি ডিষ্ট্ৰিবিউট বা ব্যৱহাৰ কৰিব পাৰিব, বাট নন কমাৰ্চিয়েল অনলি। CC BY NC ND নেক্সট লাইচেঞ্চ ছিষ্টেম হ'লটো হৈছে CC BY ND NC। এই ধৰণৰ লাইচেঞ্চিং ছিষ্টেমত
It allows with attribution, but no derivatives are allowed and for non-commercial use only. CC BY NC ND license থাকিলে attribution মানে আমি সচেতনতা নাম উল্লেখ কৰিব লাগিব ইয়াৰ কোনো derivatives আমি বনাব নোৱাৰো আৰু ইয়াক ব্যৱহাৰ কৰিব লাগিব only for non-commercial purpose. যিকোনো সংস্থাই এই ওপৰ উল্লেখিত licensing system to পৰা যিকোনো এটা নিজৰ document বা পাব্লিছ যিখিনি কৰিব তেওঁ তাৰ ওপৰত এই লাইচেন্সিং কনচেপ্টটো লগাব পাৰে তো সেইধৰণে তেওঁৰ সৃষ্টিখিনি ৰিজাৰ্ভ হৈ যাব এতিয়া আমি কোৱালিটি এছুৰেঞ্চ অফ ৱেয়াৰ বুলি ক'লে কি বুজো আমাৰ এইটো খুব মেজৰ কনচাৰ্ণ বুলি ভাবিব লাগিব যে যেতিয়া ৱেয়াৰ এটা বস্তুটো কি হৈছে ই ফ্ৰীলি এভেইলেবল মেটেৰিয়েল ইয়াক আপুনি যেনেধৰণে ইচ্ছা তেনেধৰণে কালেক্ট কৰিব পাৰে ব্যৱহাৰ কৰিব পাৰে অফক'ৰ্ছ উইথ দ্য ৰেষ্ট্ৰিকশ্যনছ অফ দ্য লাইচেঞ্চ বা তথাপি আপুনি নিজৰ সুবিধামতে ইউজ কৰিব পাৰে কিন্তু আপুনি তাৰ ৱেয়াৰটোৰ মানদণ্ড কিমান সেইটো কেনেধৰণে নিৰ্ধাৰিত কৰিব তো ইয়াৰ কোনো বিশেষ টেকনিক নাই আপুনি ৰিডাৰ বা যোনে ৱেয়াৰ ইউজ কৰিব তেওঁ নিজৰ টেকনিক কিছুমান ডেভেলপ কৰিব লাগিব যে কেনেধৰণে তেওঁ জাজ কৰিব অথেণ্টিচিটি আৰু কোৱালিটি কেনেকুৱা তাৰ ভিতৰত কেইটামান পইণ্ট আমি কনচিডাৰ কৰিব পাৰোঁ যে হুৱেডাৰ দ্য অথৰিটি ইজ ৱেল ন'ন ইন হিজ ফিল্ড এণ্ড হেভ এচেঞ্চিয়েল কোৱালিফিকেশ্যন যে সৃষ্টি কৰাজন কৰ্তাজনৰ যিটো কৰ্মক্ষেত্ৰত তেওঁ ৱেয়াৰখন বনাইছে বা ৰিলিজ কৰিছে সেই ক্ষেত্ৰত তেওঁৰ ভাল জ্ঞান আছে নে বা উপযুক্ত অৰ্হতা আছে নে নাই হুৱেডাৰ দ্য ৱেয়াৰ প্ৰভাইডছ এনি বায়াছ ইনফৰ্মেশ্যন আমি যিটো ৱেয়াৰ ব্যৱহাৰ কৰি আছোঁ সি কিবা ধৰণৰ বায়াছ ইনফৰ্মেশ্যন দি আছে নেকি ৱেয়াৰটো আমাৰ আপ টু ডেট হয়নে নহয় ডাজ ইট এড্ৰেছ টু দ্য টপিক এট হেণ্ড চাফিচিয়েণ্টলি টু এড ভেলু টু দ্য ক্লাছ আৰু নেক্সট হৈছে ৱেডাৰ দ্য কণ্টেণ্ট ইজ peer reviewed or contains appropriate reference to variable resources মানে আমাৰ যিটো ওয়্যাৰ আছে তে peer reviewed হয়নে নহয় আৰু তাত কেনে ধৰণৰ references ইউজ কৰা আছে সেইবোৰ উল্লেখ আছে নে নাই আৰু verify কৰিব পাৰি নে নাই আৰু এটা অন্তিম এটা খুব সুবিধাজনক কোৱালিটি আছে যিটোৰ দ্বাৰা মানদণ্ড আছে ওয়্যাৰ ইজ হাইলি ট্ৰাফিক অৰ ৰেফাৰেঞ্চ যে সেই ওয়্যাৰটো বহুত জেগাত ৰেফাৰেঞ্চত ইউজ হৈছে নেকি যদি হৈছে তাৰমানে তাৰ হয়তো নিশ্চয় মানদণ্ডটো অলপ উন্নত চ' এই ক্ষেত্ৰত কোৱালিটিৰ কথা ক'বলৈ গ'লে সকলো ইনষ্টিটিউশ্যনে যিসকলে ক্ৰিয়েট কৰিব ইয়াৰ তেওঁলোকৰ এটা ৰেছপঞ্চিবিলিটি থাকিব ছ'চিয়েল ৰেছপঞ্চিবিলিটি থাকিব টু এনচিয়'ৰ দি কোৱালিটি এণ্ড অথেণ্টিচিটি অফ দ্য ইয়াৰ দেন অনলি দ্য গ'ল অফ ইকুৱেল এণ্ড ৱাইড স্প্ৰেডিং অফ নলেজ উইল বি পচিবল চ' এই ভিডিঅ'টোত আমি কি কি শিকিলোঁ যে ইন কেছ অফ ৱেয়াৰ ক্ৰিয়েটিভ কমন লাইচেঞ্চিং চিষ্টেম ইজ ইউজ গ্ল'বেলি ফৰ দ্য লাইচেঞ্চিং পাৰ্পাছ ক্ৰিয়েটিভ কমন এটা আমেৰিকান নন প্ৰফিট অৰ্গেনাইজেশ্যন হুইচ এলাউজ ইউজাৰ্ছ টু এভেইল আদাৰ ক্ৰিয়েটিভ ৱৰ্কছ